गोटे विश्वते कोरोना भाइरासर जी संहारी रूप जार बाबे भारतवर्ष लकडाउन दीबलगिया पर्याय उद्भव है और ये लकडाउन फलत साधारण श्रमजीवी दुखिया दरिद्र आर्थजनर काखत শোণিতপুৰ জিলা কমিটির নেমচুয়ে ডেকেৰি গাঁৱৰ দৰ্জীপতি বালিগাঁৱৰ এই অঞ্চলৰ দুখীয়া ৰাজ্যক খাদ্য যোগান ধৰে। শফিকুল ইসলামৰ সহযোগত এই দুখীয়া দৰিদ্ৰ আৰ্তজনৰ কাষত তেওঁলোকে খাদ্য সামগ্ৰীসমূহ যোগান ধৰে। নিউজ ডেস্ক ৰিপৰ্ট এপি লাইভ।